আৰু অদৰকাৰী কথা ক'ব নালাগে আৰু মোৰ বিষয়ে মাত মাতি লাভ নাই সিমান্তই দাদাৰ বিষয়ে মই একোৱেই কোৱা নাই আচলতে কোনোবাই চাগে এনেই দাদাক কিবা কৈ দিলে নেকি হে গাইজ কি খবৰ আজি আপোনালোকৰ মাজলৈ এটা নতুন ভিডিঅ' লৈ আহিছোঁ যদি ভিডিঅ'টো চাই ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আজি আপডেটটো হৈছে জুবিন গাৰ্গ আৰু হিমান্ত শেখৰৰ ওপৰত আপোনালোকে হয়তো গম পাইছে যে তেওঁলোকৰ মাজত এক নতুন কণ্ট্ৰভাৰ্চি সৃষ্টি হৈছে আৰু তাৰ পাছতে জুবিন গাৰ্গে হিমান্ত শেখৰক এনেদৰে কৈছিল কথা ক'ব নালাগে আৰু মোৰ বিষয়ে মাত মাতি লাভ নাই সিমান্তই মোক ঢুকি পাবলৈ এটা 7টা জনম লাগিব আৰু জুবিন গাৰ্গৰ এই মন্তব্যত হিমান্ত শেখৰে প্ৰতিক্ৰিয়া আগবঢ়াইছে আৰু তেওঁ কি বুলি কৈছিল তাৰ এটা সৰু ক্লিপ চাই লওঁ আহকচোন বিৰাট ভাল পাওঁ মই দাদাক খুব সন্মান কৰোঁ দাদাৰ বিষয়ে মই একোৱেই কোৱা নাই আচলতে মই কালি নিউজটো কোনোবা এটাই মোক পঠিয়াই দিলে মই ভাবিলোঁ মই দুটামানক ফোন কৰি সুধিছোঁ বোলো কিবা ক'লোঁ নেকি দাদাৰ কথাটো আমি ওলোৱাই নাই ইমান দিনে আৰু তেনেকুৱা কোনো ধৰণৰ একো কথা ওলোৱা নাই মইতো তেনেকুৱা একো নিউজতো কোৱা নাই দাদাৰ কথা একো আপোনালোকে বিচাৰি চালেও গম পাব মই একোৱেই কোৱা নাই দাদাৰ কথা ওলোৱাই নাই আচলতে একো আৰু দাদা খুব ভাল মানুহ অসমৰ মহান শিল্পী কোনোবাই চাগে এনেই দাদাক কিবা কৈ দিলে নেকি মচুৰে বুলি কিবা কৈছে বুলি দাদাও নজনাকৈ কিবা এটা ক'ব পাৰে এইটো ডাঙৰ কথা নহয় দাদাক আমি ভাল পাওঁ মৰম কৰোঁ যথেষ্ট আৰু দাদাই মোক যথেষ্ট মৰম কৰে মই সৰুৰ পৰাই পাইছে গতিকে এই ভুল ধাৰণাটো মই আঁতৰাই দিলোঁ যে একো তেনেকুৱা হোৱাই নাই একো কথা কোৱাই নাই তেনেকুৱা এই ক্ষেত্ৰত নহয় জুবিন দাৰ পৰা আমি বহুত বস্তু পাবলৈ আছে আমি তেখেতে ক'ম যে তেখেতে যিটো অসমৰ সংস্কৃতি আৰু কলা সংস্কৃতিৰ অৱদান আগবঢ়াইছে সেই অৱদানটো অসমত অদ্বিতীয় ভূপেন হাজৰিকাদেৱৰ পিছত যিজন মানুহে অসমৰ কলা সংস্কৃতিক দাঙি ধৰিছে সেইজন কিন্তু জুবিন গাৰ্গ আৰু জুবিন গাৰ্গৰ প্ৰতি অসমৰ যিটো মানুহৰ মৰম আৰু মই যিহেতু গান গাওঁ দাদাই মোক সৰুৰ পৰাই পাইছে মোক যথেষ্ট মৰম কৰে দাদালৈ প্ৰায় কথা হৈ থাকে গতিকে দাদাক আমি ঢুকিও নাপাওঁ আচলতে দাদাক আমি ইমান মৰম কৰোঁ ইমান ভাল পাওঁ আৰু হৃদয়ৰ পৰা ভাল পাওঁ আচলতে গতিকে আপোনালোকে দেখিলে আৰু ইয়াৰ ওপৰত আপোনালোকে কি ভাবে তলত কমেণ্ট কৰি জনাবচোন আজিলৈ বাই বাই মলয়াৰ দুপাখি মোৰ মনৰ বতৰা পঠিয়ালো তোমালে তুমি আদৰি ল'বা পাৰো বতৰা কি যে বুকু ভৰা মোৰে মন বননিত তুলিলে ধুৰীয়া গানে গানে তুমি মোৰ সুৰে সুৰে তুমি মোৰ দূৰে দূৰে নৰবা মোৰ পাওঁ যেন কাষতে মোৰ তেজে তেজে তুমি মোৰ হোৱা জুৰিয়া